ডেনিয়েল টপ্তৰ হত্যাৰ গোচৰত অভিযুক্ত ৰিপুণ বৰাৰ বিৰুদ্ধে হৰপ পল্লৱ লোচন দাস। চাহ জনজাতিৰ নেতা ডেনিয়েল টপ্তৰ হত্যাৰ গোচৰত অভিযুক্ত ৰিপুণ বৰাই কি চাহ জনজাতিৰ কথা চিন্তা কৰিব? চাহ জনজাতিৰ নেতাৰ হত্যা কৰি তিহাৰ জেলৰ ভাত খোৱা ৰিপুণে চাহ বাগিচাৰ শ্ৰমিকৰ কথা কোৱাৰ নৈতিক অধিকাৰ নাই। এগৰাকী ৰিপুণ বৰাকে এতিয়া কংগ্ৰেছে মুখ্যমন্ত্ৰীৰ মুকুট পিন্ধাইছে। হত্যাৰ গোচৰত অভিযুক্ত ৰিপুণ বৰাৰ কাষত কেতিয়াও চাহ জনজাতিৰ ৰাইজ সুৰক্ষিত নহয়। এটা সৰু ৰাজনৈতিক দলেও ৰিপুণ বৰাৰ নিচিনা মানুহক সভাপতি নাপাতে, কিন্তু কংগ্ৰেছে ৰিপুণ বৰাক সভাপতি পতাৰ পাছত চাহ জনজাতিৰ ৰাইজে কংগ্ৰেছক কিয় গ্ৰহণ কৰিব? এই মন্তব্য তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱ লোচন দাসৰ। আজি বুধবাৰে চতিয়া সমষ্টিৰ অন্তৰ্গত জামুগুৰিহাটৰ পৰিদৰ্শন ভৱন প্ৰাংগণত অনুষ্ঠিত চতিয়া সমষ্টিৰ চাহ মৰ্চাৰ এক সভাত অংশগ্ৰহণ কৰি আৰু কয়, 2016 চনৰ আগত অসমৰ চাহ জনজাতিৰ ৰাইজে একোৱেই লাভ কৰা নাছিল। কংগ্ৰেছে চাহ জনজাতিৰ ৰাইজৰ ইতিহাস নাইকিয়া কৰি পেলালে, আমাক ভোট বেংক হিচাপে ব্যৱহাৰ কৰি আহিছিল। বহুত যুগৰ পাছত নৰেন্দ্ৰ মোদীয়ে আমাক পোহৰ দিলে, ইতিহাস হেৰাই যোৱা মানুহৰ স্বীকৃতি দিলে। বাগানৰ উন্নয়নৰ বাবে 1,000 কোটি টকা আবণ্টন দিয়াৰ সিদ্ধান্ত লৈছে নৰেন্দ্ৰ মোদীয়ে। বিজেপিৰ চাহ মৰ্চাৰ সভাখনত চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই কয়, 2015 লৈকে অসমত চাহ জনজাতিৰ ৰাইজ সুৰক্ষিত নাছিল। উগ্ৰপন্থীৰ আক্ৰমণৰ বলি হৈছিল চাহ জনজাতিৰ ৰাইজ। শান্তিৰ কাৰণে, সম্প্ৰীতিৰ কাৰণে বিজেপিক অসমত প্ৰয়োজন আছে। অসম বচাও নহয়, কংগ্ৰেছ বচাও অভিযানত নামি পৰিছে কংগ্ৰেছ দলটো। বিহুৰ আগতে কংগ্ৰেছ দলটো নিপাত যোৱাটো নিশ্চিত বুলি মন্তব্য কৰে বিধায়ক পদ্ম হাজৰিকাই। কংগ্ৰেছৰ ভুৱা প্ৰচাৰ ভুল নাযাবলৈও চাহ জনজাতিৰ ৰাইজক আহ্বান জনায় বিধায়ক পদ্ম হাজৰিকাই। আজি ভাৰতীয় জনতা পাৰ্টী আমাৰ বিশ্বনাথ জিলাৰ চাহ মৰ্চাৰ উদ্যোগত আজি এখন ৰাজহুৱা সভা আমি সকলোৱে ইয়াত অনুষ্ঠিত কৰোঁ। আৰু এইবাৰ অসম চৰকাৰ, কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা যিমান চাহ বাগিচা অধ্যুষিত অঞ্চল তথা গাঁওসমূহৰ বাবে যিমানবিলাক উন্নয়নমূলক আঁচনি গ্ৰহণ কৰা গৈছে, এই আঁচনিসমূহ সম্পৰ্কে ৰাইজক সজাগ সচেতন কৰোৱা, লগতে আঁচনিসমূহ ফলপ্ৰসূ ৰূপায়ণ কৰোৱা আৰু ভৱিষ্যতে সমাজখনৰ উত্তৰণৰ বাবে চৰকাৰৰ কামখিনি আগবঢ়াই লৈ যোৱাৰ প্ৰয়াসৰে আজি সভাখন আয়োজন কৰা হৈছে। আমাৰ ইয়াত সকলো হলীয় শুভাকাংক্ষী, সকলো আমাৰ চাহ শ্ৰমিকৰ তথা বিভিন্ন উন্নয়নমূলক কামসমূহৰ খতিয়ান সম্পৰ্কে সকলোৱে আমি ইয়াত পৰ্যালোচনা কৰোঁ, চৰ্চাও কৰোঁ। আৰু আমি এইবাৰ যাতে নিৰ্বাচনত চাহ উদ্যোগিত অঞ্চলত যাতে আগতকৈ ভাল ফলাফল ভাৰতীয় জনতা পাৰ্টীয়ে কৰিব পাৰে, তাৰ কাৰণে আমি ভাৰতীয় জনতা পাৰ্টীৰ ফালৰ পৰা ব্যৱস্থা গ্ৰহণ কৰিছোঁ। আপুনি ডেনিয়েল টপ্তৰ হত্যাকাণ্ডৰ কথাটো আজি আকৌ পুনৰ ইয়াত উত্থাপন কৰিছে। চাওক, ৰিপুণ বৰা ডাঙৰীয়া যেতিয়ালৈকে ৰাজনীতিত থাকিব, কাৰণ ৰাজনৈতিক হত্যা কৰিছিলে ডেনিয়েল টপ্তৰ ডাঙৰীয়া। আপুনি যদি গোটেই চাহ জনগোষ্ঠীৰ লোকসকলক সোধা যায় যে ডেনিয়েল টপ্তৰক হত্যাকাৰী কোন বুলি, তেওঁক যদিও কোৰ্টৰ পৰা কোনো ধৰণৰ এতিয়াও মীমাংসা হোৱা নাই, কিন্তু মানুহে এইটো ধাৰণা তেওঁৰ, কাৰণ ৰাজনৈতিক বেনিফিট এগৰাকী ব্যক্তিৰে হৈছেনে ডেনিয়েল টপ্তৰ মৃত্যুৰ পিছত, সেইগৰাকী ৰিপুণ বৰা। আৰু সেই ৰিপুণ বৰাগৰাকীয়ে যদি আজি চাহ শ্ৰমিকৰ উন্নয়ন, চাহ বাগিচাৰ ৰাইজৰ উন্নয়নৰ কথা যদি কংগ্ৰেছৰ কয়, এইটো কেনেকৈ চাহ বাগিচাৰ মানুহে মানুহ গ্ৰহণ কৰিব? যিগৰাকী ব্যক্তি ডেনিয়েল টপ্তৰ হত্যাৰ লগত অভিযুক্ত হৈ তিহাৰ জেল যাবলগীয়া হৈছিলে, সেইগৰাকী ব্যক্তি যদি আজি কংগ্ৰেছ দলৰ সভাপতি, আৰু সেই সভাপতিগৰাকী অনাগত দিনত তেওঁলোকে মুখ্যমন্ত্ৰী পাতিবৰ বাবে মুকুট ইতিমধ্যে পিন্ধালেই, আৰু সেইগৰাকী যাদু চাহ জনগোষ্ঠীৰ মানুহ সুৰক্ষিত হ'ব জানো তেওঁ মুখ্যমন্ত্ৰী হ'লে? যিগৰাকী আজি ন্যায় নেপালে, সেই সময়ত 2001ত হত্যা হোৱা ব্যক্তিগৰাকী ন্যায় নেপালে, তো সেইকাৰণে আমাৰ কথা যে কংগ্ৰেছ দলৰ সদিচ্ছা চাহ শ্ৰমিকসকলৰ বা চাহ জনোদ্যোষিত অঞ্চলৰ বা চাহ জনগোষ্ঠীৰ প্ৰতি যে নাই, তাৰে প্ৰমাণ হৈছে ৰিপুণ বৰা। কাৰণ তেওঁ কোনো কাৰণত সভাপতি অন্ততঃ নেপাতিলেহেঁতেন, কোনো দলে নেপাতে, এইটো কোনেও নেপাতে, সৰুতকৈ সৰু দল এটাও কেতিয়াও নেপাতে। কিন্তু কংগ্ৰেছ দলে পতা মানে এইটোৱে বুজিব লাগিব যে কংগ্ৰেছ দলে কিমান চাহ শ্ৰমিক বা চাহ জনগোষ্ঠীৰ লোকক ভাল পায়, এই প্ৰমাণ। কাৰণ ৰিপুণ বৰা ডাঙৰীয়া আজিৰ দিনত ৰাজ্যিক সভাপতি হৈ আছে। আজি চতিয়া সমষ্টিত টি মৰ্চাৰ এখন সভা অনুষ্ঠিত হৈছে, আমাৰ সমষ্টিৰ চাহ জনজাতি আদিবাসী প্ৰতিনিধিসকলক লৈ। এই সভাখনৰ উপস্থিতিয়ে এটা কথা প্ৰমাণ কৰিছে, বা যিসকলে বক্তব্য ৰাখিছে বক্তব্যৰ জৰিয়তে এটা কথা প্ৰমাণ কৰিছে যে চতিয়া সমষ্টিত চাহ জনগোষ্ঠীৰ মানুহ সুসংগঠিত হৈ ভাৰতীয় জনতা পাৰ্টীক
ভেটি শক্তিশালী কৰিবলৈ সংকল্প লৈছে আৰু আজি আমাৰ মাজত সাংসদ ডাঙৰীয়া যিখিনি বক্তব্য ৰাখিছে যে চাহ জনগোষ্ঠীৰ কাৰণে যিখিনি চৰকাৰৰ ফালৰ পৰা কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ ফালৰ পৰা যিখিনি কাম কাজ হৈছে আৰু আমিও যিখিনি কথা বতৰা দাঙি ধৰিছোঁ যে কংগ্ৰেছৰ শাসনৰ কালত কেনেকৈ আদিবাসী লোকক লাইন কৰি গুলিয়াই হত্যা কৰিছিল কলাত শিশু মাতৃৰ সৈতে একেলগে বৃদ্ধ বৃদ্ধা যে এই যি পৰিস্থিতি আছিল আজিৰ দিনটোত ভাৰতীয় জনতা পাৰ্টী চৰকাৰ দিনত আদিবাসী মানুহ চাহ জনগোষ্ঠীৰ মানুহ আজিৰ দিনটোত সুৰক্ষিত তেওঁলোকে তেনেকুৱা হত্যালীলাৰ সন্মুখীন হ'ব লগা হোৱা নাই তেওঁলোকে জীৱন সম্পত্তিৰ নিৰাপত্তাৰ অভাৱ অনুভৱ কৰা নাই তেওঁলোকে ধৰ্মীয় উপাসনা আদি এইবিলাক কৰাৰ ক্ষেত্ৰতো কোনো বাধাৰ সন্মুখীন হোৱা নাই তেওঁলোকক কেনেকৈ শিক্ষানুষ্ঠান গঢ় দি হাইস্কুললৈকে বাগানত গঢ় দি কেনেকৈ উচ্চ শিক্ষা গ্ৰহণ কৰাৰ সুবিধা দিছে কেনেকৈ তেওঁলোকৰ মাজৰ পৰা বিষয়া কেনেকৈ নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিছে এ পি এছ চিৰ জৰিয়তেও গতিকে এই কথাখিনি পদ্মশ্ৰী উপাধি দিয়া বা এই কথাবিলাক কংগ্ৰেছৰ দিনত তেওঁলোকে নাছিলে আজিৰ দিনটোত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ দিনত পিছপৰা জনগোষ্ঠী চাহ জনগোষ্ঠীটোক আগুৱাই নিবৰ কাৰণে যথেষ্ট পৰিকল্পনা লৈছে কাম কাজ কৰিছে আৰু আজিৰ মানুহৰ উপস্থিতিয়ে চাহ জনগোষ্ঠীৰ ৰাইজৰ উপস্থিতিয়ে এই কথাটো প্ৰমাণ কৰিছে যে ৰাইজ ভাৰতীয় জনতা পাৰ্টীৰ সন্তুষ্ট আৰু আগন্তুক নিৰ্বাচনত যিকেইটা অঞ্চলত অলপ অলপ কংগ্ৰেছ দল আছিলে সেইখিনিও আজিৰ পৰা উৎখাত হৈ ভাৰতীয় জনতা পাৰ্টীৰ দুৰ্গ হিচাপে চতিয়া সমষ্টি প্ৰতিষ্ঠিত হ'ব। জামুগুৰি হাটৰ পৰা চন্দন শৰ্মা, ৰিপৰ্ট অসম টুডে'।